নমস্কাৰ জিআরজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰিভলভিং ফাণ্ড সম্পৰ্কত। এটা আত্মসহায়ক গোটে কেতিয়া ৰিভলভিং ফাণ্ড লাভ কৰিব পাৰে, কি কি চৰ্ত পূৰণ হ'লে আত্মসহায়ক গোটটোৱে ৰিভলভিং ফাণ্ড অৰ্থাৎ RF লাভ কৰিব পাৰে। নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ অধীনত এই ৰিভলভিং ফাণ্ডটো SHGবিলাকক দিয়া হয়। আত্মসহায়ক গোটবিলাকক ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ অধীনত RF দিয়া হয়। RFৰ পৰিমাণ 10,000-15,000 হ'ব পাৰে। কিছুমান SHGয়ে 10,000 পায়, কিছুমানে 15,000 পায়। এইটো হ'ল এটা SHGৰ প্ৰাথমিক পুঁজি। ৰিভলভিং ফাণ্ড কি বুলি যদি কোৱা হয়, তেতিয়া আমি এটা শব্দত ক'ব পাৰোঁ যে এইটো হ'ল প্ৰাথমিক পুঁজি এটা আত্মসহায়ক গোটৰ বাবে, যিটোৰ ৰাষ্ট্ৰীয় জীৱিকা নিৰ্বাহ অভিযানে আত্মসহায়ক গোটবিলাকক প্ৰদান কৰে। এই পুঁজিটো দিয়াৰ মুখ্য উদ্দেশ্য হৈছে যাতে আত্মসহায়ক গোটটোৱে তেওঁলোকৰ যিখিনি প্ৰাথমিক প্ৰয়োজনীয়তা, মানে গোট এটা চলাই নিবৰ বাবে যিখিনি প্ৰাথমিক টুলছ, মানে যিখিনি আহিলা তেওঁলোকৰ প্ৰয়োজন হয়, সেই আহিলাখিনি ক্ৰয় কৰিবৰ বাবে তেওঁলোকক এই ৰিভলভিং ফাণ্ডটো দিয়া হয়। আৰু ৰিভলভিং ফাণ্ডটো পোৱাৰ কেইটামান চৰ্ত আছে। যদি আপোনালোকে এটা আত্মসহায়ক গোট নতুনকৈ আৰম্ভ কৰিছে, তেতিয়াহ'লে আপোনালোকে কি কি চৰ্ত পূৰণ কৰিলে ৰিভলভিং ফাণ্ডটো পাব, লাভ কৰিব। প্ৰথমটো চাওক, SHG মাষ্ট হেভ SBAC একাউণ্ট। মানে SHGৰ কি হ'ব লাগিব, এটা একাউণ্ট থাকিব লাগিব। ষ্টেট বেংক একাউণ্ট বুলি ইয়াত উল্লেখ আছে, কিন্তু এইটো কথা আপোনালোকে জানে যে SHGবিলাকে যিকোনো বেংকত একাউণ্ট খুলিব পাৰে। মানে অসম গ্ৰামীণ বিকাশ বেংকত SHG একাউণ্ট থাকে, ঠিক একেদৰে পাঞ্জাব নেশ্যনেল বেংকত থাকিব পাৰে বা ষ্টেট বেংকতো থাকিব পাৰে। মুঠৰ ওপৰত আত্মসহায়ক গোটটোৰ একাউণ্টটো থাকিব লাগিব। মানে যিটো বেংকতেই নাথাকক আত্মসহায়ক গোটৰ একাউণ্ট থাকিব লাগিব। নেক্সট আহিলে, SHG মাষ্ট হেভ কমপ্লিটেড 3 মন্থছ এজ ফ্ৰম দ্য ডেট অফ ফৰ্মেশ্যন। এটা আত্মসহায়ক গোট গঠন হোৱাৰ পৰা 3 মাহৰ পাছত আপোনালোকে এই ৰিভলভিং ফাণ্ডটো লাভ কৰিব। ৰিভলভিং ফাণ্ডটো লাভ কৰিবৰ বাবে SHG বয়স 3 মাহ হৈ যাব লাগিব। নেক্সট আহিলে, SHG মাষ্ট হেভ বিন প্ৰেক্টাইচিং পঞ্চসূত্ৰ। আত্মসহায়ক গোটবিলাকে পঞ্চসূত্ৰ যিহেতু মানি চলিব লাগে। এতিয়া এই পঞ্চসূত্ৰ কি, সেই সম্পৰ্কত যদি আপোনালোকে জানিব খোজে, তেতিয়াহ'লে মোৰ চেনেলৰ SHG প্লে'লিষ্টত সবিশেষ তথ্যখিনি আলোচনা কৰা আছে, গতিকে আপোনালোকে তাত চাই ল'ব। এটা SHGয়ে যদি এই পঞ্চসূত্ৰ মানি চলে, তেতিয়াহ'লেহে SHGটোৱে কিন্তু এই ৰিভলভিং ফাণ্ডটো পাব। মানে পঞ্চসূত্ৰৰ লগত ৰিভলভিং ফাণ্ডটো কিহৰ কাৰণে সম্পৰ্কিত হৈছে, যেতিয়া আপোনালোকে পঞ্চসূত্ৰকেইটা গম পাব, তেতিয়াই বুজি পাব যে কিহৰ কাৰণে ৰিভলভিং ফাণ্ড লাভ কৰিবৰ বাবে পঞ্চসূত্ৰ মানিব লাগে। আপোনালোকে পঞ্চসূত্ৰ ভালকৈ জানিলেহে গম পাব। সেইকাৰণে আপোনালোকে পঞ্চসূত্ৰৰ বিষয়ে সবিশেষ তথ্যখিনি জানি ল'ব। আৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতো মই লিংকটো দিম, তাতো গৈ চাব পাৰিব। নেক্সট হ'ল, SHG মাষ্ট হেভ পাষ্ট ফাষ্ট গ্ৰেডিং। এটা আত্মসহায়ক গোট গঠন হোৱাৰ 3 মাহৰ ভিতৰত আত্মসহায়ক গোটটোৰ ফাষ্ট গ্ৰেডিং হ'ব লাগে। এই ফাষ্ট গ্ৰেডিঙত কি কি চোৱা হয়, সেই সম্পৰ্কেও আলোচনা কৰিছোঁ, আপোনালোকে মোৰ SHG প্লে'লিষ্টত চাব পাৰে। এতিয়া ফাষ্ট গ্ৰেডিংটো যদি হৈ যায়, তেতিয়াহ'লেহে কিন্তু SHGটোৱে ৰিভলভিং ফাণ্ড পাব। এই 4টা কণ্ডিশ্যন যদি এটা আত্মসহায়ক গোটে ফুলফিল কৰে, তেতিয়াই আত্মসহায়ক গোটটোৱে ৰিভলভিং ফাণ্ড পাবলৈ সক্ষম হ'ব। গতিকে আপোনালোকে যদি নতুনকৈ আত্মসহায়ক গোট আৰম্ভ কৰিছে, তেতিয়াহ'লে আপোনালোকে এই 4টা কণ্ডিশ্যন প্ৰথমতে ফুলফিল হৈছে নে নাই সেই ক্ষেত্ৰত লক্ষ্য কৰক। আৰু যদি হোৱা নাই, তেতিয়াহ'লে আপোনালোকে 4টা কণ্ডিশ্যন ফুলফিল কৰিবলৈ চেষ্টা কৰক। বিশেষকৈ পঞ্চসূত্ৰ আপোনালোকে মানি চলক। পঞ্চসূত্ৰৰ দ্বাৰাই এটা আত্মসহায়ক গোটৰ ভেটিটো গঠন হয়। এই পঞ্চসূত্ৰ মানি চলা মানে আপোনালোকৰ আত্মসহায়ক গোটটোৰ ভেটি গজগজীয়া হৈছে, সেই কথাটো আপোনালোকে মন কৰিব। ভিডিঅ'টোত আমি আপোনালোকক এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে, কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।